সাংবাদিক বন্ধুসকল আৰু প্ৰিণ্ট মিডিয়া ইলেক্ট্ৰনিক মিডিয়াৰ সকলো সাংবাদিক বন্ধুসকলক আন্তৰিক শুভেচ্ছা জনাইছোঁ। আজি কেইদিনমান ধৰি বিজেপিৰ সংকটৰ মুখ লৈ যথেষ্ট এটা নিউজ হৈ আছে। সেই সংকটত মই প্ৰয়োজন বোধ কৰিলোঁ যে মই লিখিত আকাৰত মোৰ মনৰ কথাখিনি আপোনালোকৰ আগত প্ৰকাশ কৰিম। সেইকাৰণে মই লিখিত আকাৰত লৈ আছোঁ। আজি মই অকল এই লিখিত আকাৰতে মই মনৰ কথাখিনি প্ৰকাশ কৰিম। আৰু মোৰ লগত আছে ডক্টৰ অংসুমিতা গগৈ। তেওঁ মোৰ দৰেই বিভিন্ন সমস্যাৰ সন্মুখীন হৈছিল আৰু তেওঁ মনৰ কথা ব্যক্ত কৰিব। মই আজি এই কথাখিনি আপোনালোকক অলৰেডি দি দিয়া হ'ব সাংবাদিক বন্ধুসকলক। মই আৰম্ভ কৰিছোঁ, মই লিখিত আকাৰত মই কথাখিনি আজি প্ৰকাশ কৰিম। পোনপ্ৰথমে ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশৰ ৰাজ্যিক সভাপতি শ্ৰীযুত ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়া, অসমৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, নেতা আহ্বায়ক শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া প্ৰমুখ্যে ভাৰতীয় জনতা পাৰ্টীৰ সমূহ কাৰ্যকৰ্তা, পৃষ্ঠাপ্ৰমুখ, বুথ কমিটি, মণ্ডল কমিটি, জিলা কমিটি, ৰাজ্যিক কমিটি, মৰ্চা, কোষ আৰু ভাৰতীয় জনতা পাৰ্টীৰ শুভাকাংক্ষী তথা বিচাৰ পৰিবাৰৰ ওচৰত মই লোৱা আৱেগিক সিদ্ধান্তৰ বাবে ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ। কা আন্দোলনৰ পৰিৱেশ আছিল সম্পূৰ্ণ সুকীয়া। সমগ্ৰ অসমবাসীৰ সেই সময়ত আৱেগিক এজন ৰাইজৰ মাজৰ শিল্পী হিচাপে ময়ো ব্যতিক্ৰম নাছিলোঁ। সমগ্ৰ ৰাজ্যত প্ৰচাৰ চলিছিল যে ট্ৰাকে ট্ৰাকে অসমলৈ বাংলাদেশী আহিব। হিচাপ চলিছিল কোটি কোটি বাংলাদেশীৰে ভৰি পৰিব আমাৰ অসম। খেতি মাটি ভেটিৰ স্বত্ব যাব বাংলাদেশীৰ হাতলৈ। এজন আৱেগপ্ৰৱণ শিল্পী হিচাপে সেই সোঁতত আমিও উটি গৈছিলোঁ। কিন্তু সময়ৰ লগে লগে বুজি উঠিলোঁ যে আমাৰ যুক্তিত আৱেগে বহিভূত কৰিলে, অপব্যাখ্যাৰে আমাক বিপথে পৰিচালিত কৰা হ'ল। আমি সকলোৱে জানো জাপানৰ প্ৰধানমন্ত্ৰীক আদৰিবলৈ এই চৰকাৰখনে অসমৰ জনসাধাৰণৰ সমৰ্থনত গুৱাহাটীখন সুন্দৰকৈ সজাই পৰাই তুলিছিল। জনসাধাৰণে আশা কৰিছিল জাপানৰ প্ৰধানমন্ত্ৰীৰ আগমনে অসমত এক অৰ্থনৈতিক বিপ্লৱ আৰম্ভ কৰিব আৰু জাপানে যি 20,000 কোটি টকা ব্যয় কৰাৰ পৰিকল্পনা আছিল তাৰ পৰা অসমৰ যুৱক যুৱতীসকল উপকৃত হ'ব। কিন্তু গা আন্দোলনে সুন্দৰকৈ সজাই পৰাই উঠা গুৱাহাটী চহৰখন বিধ্বস্ত কৰিলে। আনকি ইয়াৰ পৰা শংকৰদেৱ কলাক্ষেত্ৰ ৰেহাই নেপালে। সেই দিনটো মনত পৰিলে অসমীয়া হিচাপে গাৰনোম আজিও শিয়ৰি উঠে। প্ৰত্যেকজন অসমীয়া সেই দিনটোৰ কথা মনত পৰিলে আজিও যেন আমাৰ গাৰনোম শিয়ৰি উঠে। মই অভিনেতা শিল্পী হিচাপে মোৰ সেই একে অৱস্থা হৈছিল। গুৱাহাটীখন কি ভয়ানক পৰিৱেশ আৰু পৰিস্থিতি! এনে পৰিৱেশ আৰু পৰিস্থিতিত আমি অসম আন্দোলনৰ সময়তো দেখা পোৱা নাছিলোঁ। এনে আন্দোলন অসমত কোনেও কেতিয়াও কাহানিও দেখা নাছিল। এক বিধ্বস্ত গুৱাহাটী, তাৰ পৰিণতিত গুৱাহাটীত কাৰ্ফিউ প্ৰৱৰ্তন হৈছিল আৰু 5 জনকৈ যুৱকে মৃত্যু খাব দিবলগীয়া হৈছিল। তাৰপিছত কা আন্দোলনৰ পৰিণতিত কোনোবা ৰাজ্যসভাৰ সাংসদ হ'ল আৰু আন একাংশই আহিবলগীয়া নিৰ্বাচনৰ প্ৰস্তুতিৰে বেলেগ বেলেগ ৰাজনৈতিক দল গঠন কৰা কুচকাৱাজ কৰিলে। কি আচৰিত! অসম আন্দোলনৰ বিৰোধিতা কৰা কংগ্ৰেছ আৰু IMDTIA বাতিল হোৱাৰ পিছত পূৰ্ববংগৰ পৰা অহা বিদেশীসকলক সুৰক্ষা দিবলৈ জন্ম হোৱা AIUDF একেলগ হৈ আঞ্চলিকতাবাদৰ পুৰোহিত ৰাজ্যসভাৰ সাংসদ হিচাপে মনোনীত হ'ল। এই নাটকখনত হয়তো মোৰ দৰে বহু অসমপ্ৰেমী ৰাইজ আৱেগিক হৈ বিভ্ৰান্ত হৈছিল। মই বিজেপি দলত 2015 চনৰ অক্টোবৰত আছিলোঁ। ৰাজনীতি বিশেষ বুজি নাপাওঁ, ৰাজনীতিলৈ উচ্চাকাংক্ষাও মোৰ নাই। মই এটা কথা স্পষ্ট কৰি দিছোঁ যে ৰাজনীতিত আহিলে মই মন্ত্ৰী, বিধায়ক বা তেনেকুৱা ধৰণৰ আশাত মই ৰাজনীতিত আহিছোঁ, তেনেকুৱা ধৰণৰ কোনো আকাংক্ষা মোৰ নাই। কিন্তু শিল্পী হিচাপে কিছু সপোন আছে, এজন শিল্পী হিচাপে কিবা এটা কৰাৰ মন আছে। কাৰণ মঞ্চ জগতৰ পৰা চিনেমালৈ বহুত দেখিছোঁ, শিকিছোঁ। থিয়েটাৰত আমাক অভিনয় কৰাৰ বাবে প্ৰস্তুত কৰি দিয়া মঞ্চখনৰ কৰ্মীজনৰ পৰা আৰম্ভ কৰি চিনেমাৰ লাইটমেনজনলৈকে, স্পট বয়টোলৈকে সকলো ওচৰৰ পৰা দেখিছোঁ। আমাৰ যেতিয়া মোবাইল থিয়েটাৰ প্ৰদৰ্শনী বন্ধ হয় তেওঁলোকৰ কি অৱস্থা হয় সেয়া বহুততকৈ মই ভালকৈ বেছি অনুধাৱন কৰোঁ বা বুজি পাওঁ। আৰু বৰ্তমানৰ অৱস্থাত
তেওঁলোকৰ কি অৱস্থা হৈছে সেয়া মোতকৈ আপোনালোকে বেছি ভালকৈ দেখিছে উপলব্ধি কৰিছে। মই লকডাউনৰ কথা কৈছোঁ যে কোভিড-19 যে ভ্ৰাম্যমান থিয়েটাৰে হওক বা আমাৰ ছবি জগতৰ কি অৱস্থা হৈছে টেকনিচিয়ানসকলৰ সেয়া আপোনালোকে নিশ্চয় উপলব্ধি কৰিব পাৰিছে। মই বিজেপিলৈ অহাৰ কাৰণ কোনো ৰাজনৈতিক অভিলাষ নহয়, বৰঞ্চ শিল্পীসকলৰ বাবে সংগবদ্ধ হৈ কাম কৰাৰ প্ৰবল ইচ্ছা। কিন্তু বৃহৎ শিল্পী সমাজৰ হকে স্থায়ী কিছু কাম কৰিবলৈ হ'লে চৰকাৰ সদিচ্ছা নিশ্চয় লাগিব। মই ব্যক্তিগতভাৱে উপলব্ধি কৰিছোঁ যে ৰাজ্যত বিজেপি চৰকাৰখনৰ এই বিষয়ত শুনা বা কৰাৰ ইচ্ছা আছে, ধৈৰ্য আছে, আৰু এই বিশ্বাস লৈ মই বিজেপিত যোগদান কৰিছিলোঁ আৰু দলে মোক গুৰুদায়িত্ব প্ৰদান কৰিছিল অসম চলচ্চিত্ৰ বিদ্যুৎ নিগমৰ অধ্যক্ষৰ দায়িত্ব। অধ্যক্ষৰ দায়িত্বলৈ মই শিল্পীসকলৰ হিতাৰ্থে যিয়ে কৰিব বিচাৰিছিলোঁ সকলো কামত পূৰ্ণ সহযোগিতা আগবঢ়াইছিল চৰকাৰখনে। আমাৰ মাননীয় মুখ্যমন্ত্রী শ্রীযুত সর্বানন্দ সোণোৱাল ডাঙৰ শিল্পী কলা কৌশলীর প্রতি যথেষ্ট মৰম শ্রদ্ধা আছে, যিয়ে কাম কৰিব বিচাৰো সকলোতে সহায় সহযোগিতা চৰকাৰখনে আগবঢ়াইছিল। অসমীয়া চিনেমা চলাবলৈ আমাৰ পর্যাপ্ত চিনেমা হল নাই, সেইটো মই ৰত্নাকৰ ক্ষেত্ৰতে অনুভৱ কৰিছিলোঁ যে আজি ৰত্নাকৰ যদি আৰু কেইটামান হল থকা হলে, আৰু 10টা বা 15টামান হল থকা হলে, অন্তত সেই কালেকশ্যন ৰত্নাকৰ হৈছে হায়েষ্ট কালেকশ্যন হোৱা অসমীয়া ছবি, সেই ছবিখন আৰু বেছি মই উপার্জন কৰিব পাৰিলোহেঁতেন বা চিনেমাখন চাব পাৰিলেহেঁতেন যদি গাঁৱে গাঁৱে কিছুমান হল থাকিলেহেঁতেন। এটা সেই মৰ্মে আমি প্ৰস্তাৱ আগবঢ়ালোঁ অসমীয়া চিনেমা চলাবলৈ হল লাগে, চৰকাৰক আমি প্ৰস্তাৱ আগবঢ়াইছিলোঁ চলচ্চিত্ৰ বিত্ত নিগমৰ অধ্যক্ষ হৈ থাকোঁতে, আৰু সেই মৰ্মে কাম 10টা চিনেমা হল অৰ্থাৎ 5টা নতুন 5টা পুৰণি চিনেমা হল অনুমতি লাভ কৰিলোঁ, চৰকাৰে আমাক অনুমতি প্ৰদান কৰিলে। সেই অনুমতি প্ৰদান কৰি আমি প্ৰথম অসমীয়া চলচ্চিত্ৰ গৃহ জোনাকী হল তেজপুৰৰ ডিচেম্বৰৰ 9 তাৰিখে মুখ্যমন্ত্ৰী মহোদয় তাত শুভ উদ্বোধন কৰিব শুভাৰম্ভ কৰিবলৈ আমি প্ৰস্তুত কৰিছিলোঁ, যিটো কাৰণে 8 তাৰিখে মোক আন্দোলনকাৰী কিছুমান মোৰ তাত ঘেৰাও কৰা হ'ল। আজি জ্যোতিপ্ৰসাদ আগৰৱালৰ ডাঙৰ জীয়ৰী, তেওঁ 80 বছৰ ওপৰৰ তেওঁ এগৰাকী মহিলা, ডক্টৰে মনা কৰিছিল তেওঁলোকক যাবলৈ, কিন্তু দেউতাকৰ স্মৃতি বিৰচিত যিটো জোনাকী হলটো আমি প্ৰথম তাত হল হিচাপে আমি কাম আৰম্ভ কৰিবলৈ প্ৰস্তুত কৰিছিলোঁ, যিটো কা আন্দোলনৰ কাৰণে সম্ভৱ হৈ নুঠিলে, সেইটো এটা মোৰ খুব এটা আছে। 10টা চিনেমা হল নিৰ্মাণৰ অনুমতি লাভ কৰিলোঁ, বন্ধ হৈ থকা ৰাজ্যিক চলচ্চিত্ৰ বঁটা পুনৰ আৰম্ভ কৰা হ'ল, যিটো 3 বছৰ ধৰি কংগ্ৰেছ দিনত চৰকাৰ দিনত বন্ধ হৈ থকা বস্তুটো বিজেপি চৰকাৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ সদিচ্ছাৰ বাবে ৰাজ্যিক চলচ্চিত্ৰ বঁটা পুনৰ আৰম্ভ কৰা হ'ল। গুৱাহাটীত আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ এই চৰকাৰৰ দিনতে আৰম্ভ। ফিল্ম পলিচি আমি অংশীদাৰ হ'লোঁ, এই ফিল্ম পলিচি এজন অভিনেতা হিচাপে আমি 40 বছৰ ফিল্ম পলিচিৰ ক্ষেত্ৰত আজি গিৰীশ চৌধুৰীদা, জেগাত ঢুকাল বিজুদা, মুনীন বৰুৱা সকলোৱে যেতিয়া কংগ্ৰেছ চৰকাৰৰ দিনত হাতত প্লে কাৰ্ড লৈ আমাক ফিল্ম পলিচি লাগে বুলি চিঞৰ বাখৰ কৰিছিল, আজি 40 বছৰৰ পিছত বিজেপি চৰকাৰে আমাক ফিল্ম পলিচিখন দিলে ছবিজ উদ্যোগৰ উন্নতিৰ কাৰণে। এইখন 40 বছৰৰ পিছত হৈছে, মই নহয় প্ৰত্যেকজন শিল্পী কলা কৌশলী সুধিলে আপোনালোকে অনুভৱ কৰিব যে ফিল্ম পলিচিখন বেলেগ ষ্টেটত আছে কিন্তু অসমত নাই। অনুমোদন দিলে চৰকাৰে, আমি কোৱা ধৰণে নতুন ফিল্ম পলিচি অনুমোদন দিলে, শিল্পীয়ে যেতিয়া নৰিয়া পাতিত পৰে কি অৱস্থা হয় সেই কথা পৰিয়ালেহে জানে, সামান্য কেইটামান টকাৰ বাবে হাহাকাৰ অৱস্থা। এনে পৰিস্থিতিত অৱসান ঘটোৱাৰ বাবে চৰকাৰৰ সহযোগিতাত আমি বিশেষ পুঁজি গঠন কৰিলোঁ, সেইটো আপোনালোকে সকলো জ্ঞাত যে আমি কোনোবা এজন শিল্পী যেতিয়া ৰোগাগ্ৰস্ত হয় বা নৰিয়া পাতিত পৰে তেতিয়া আমি সকলোৱে টিভি বা হেৰিয়াত আমি এটা ফোন নম্বৰ দিওঁ, তেওঁ একাউণ্ট নম্বৰ দিওঁ, কিন্তু এই আমি যেতিয়া চৰকাৰে আমাক এই ক্ষেত্ৰত সহায় সহযোগিতা আগবঢ়ালে আমি ৰোগাক্ৰান্ত শিল্পীক আৰ্থিক সহায় কৰিবলৈ আমি আগবাঢ়িব পৰা হ'লোঁ, আৰ্থিক সহায় দিব পৰা হ'লোঁ, 50,000ৰ পৰা 1,00,000 টকালৈকে আমি সহায় দিব পাৰিছিলোঁ। এই বিজেপি চৰকাৰে অসমৰ সাংস্কৃতিক ক্ষেত্ৰখনলৈ বিশেষ বৰঙণি আগবঢ়োৱা শিল্পীসকললৈ প্ৰদান কৰা মাহিলী পেঞ্চনৰ পৰিমাণ 4,000ৰ পৰা 8,000লৈ বৃদ্ধি কৰিলে, অৰ্থাৎ পূৰ্বতে শিল্পী পেঞ্চনৰ প্ৰাপকৰ সংখ্যা আছিল 20জনৰ পৰা 100জনলৈ বৃদ্ধি কৰিলে, এনেদৰে এককালীন সাহায্য ক্ষেত্ৰতো পূৰ্বৰ 20গৰাকীৰ পৰা 75গৰাকীলৈ বৃদ্ধি কৰিছে। ৰাইজৰ সাংস্কৃতিক ক্ষেত্ৰলৈ বিশেষ বৰঙণি আগবঢ়োৱা 1,000 গৰাকী শিল্পীলৈ শিল্পী সম্বৰ্ধনা আঁচনি আৰু ভ্ৰাম্যমান থিয়েটাৰলৈ বিশেষ বৰঙণি আগবঢ়োৱা 1,000গৰাকী শিল্পী তথা কলা কৌশলীলৈ বিশেষ আঁচনিৰ অধীনত 50,000 টকাকৈ এককালীন আৰ্থিক সাহাৰ্য আগবঢ়োৱাৰ বাবে
सरकार इतिम्य बासनी प्रक्रिया प्राय सम्पूर्ण तुम्हें लकडाउन समय क्षतिग्रस्त हुआ राज्य लोकशिल्पी तीनी माहर दुहेजार टको अर्थात छहजार टको आर्थिक सहाज्य प्रदान कर सिद्धांत ग्रहण कर बीजेपी सरकार अति कम समय शिल्पी जी सद्भव देखाले तर नजर पूर्व सरकार समूह ना गति आम सांस्कृतिक दिशा गतिशील कर आज मुहूर्त बीजेपी बदे कल्प ना मैं भाव कैतिक अभिलाष नथको मैं आक कैसा कैतिक अभिलाष नथको केवल शिल्पी कला कौशल स्वार्थ काम करजेपी मैं घूरी अहार प्रयोजन आगत दिनबूर मोर एक कथा उपलब्धि हल सी मैं सिद्धान लैसो पूर्वर दौरे सक्रिय दल मैं कम कर आशा रखी यू जाते वितर्क नक कथा मैं सदा मानि चल मानि प्रधानमंत्री नरेन्द्र मोदी डांगर नेतृत्वाधीन केन्द्र सरकार और मुख्यमंत्री सरबानंद सोनवाल डांगर नेतृत्वाधीन राज्य सरकार कोनोदिने असमिया जातिर असमिया संस्कृति विरुद्ध कोनो काम करा नासिल करा नाय आरु नकरे मैं शेष एट कथा कम जी आज मैं लिखित आकार मन कथा कैसा परवर्ती समय आम आको मैं इनका प्रेस मिट कर मन कथा कम जो बीजेपी दल मैं भीतिग्रस्त हो पे समय मैं पदत्याग पत्र प्रेरण कर तार कईदिन पीछते मैं जो विवेके परचालित हलो मोर आवेगर कथा मैं बुझी पालों मैं सिद्धान मैं सलनी करे मैं मोर पदत्याग पत्र प्रत्याहर कारण मैं आम सभापति रंजित कुमार दास डांगर मैं पत्र प्रेरण करजेपी दल मैं आगते आसो एसो भविष्य थकिम ये मोर शेष कथा और मैं इतना आमार अंचलिता गगोईक मैं